নমস্কার, আজি 17 সেপ্টেম্বর। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ। আজি মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। কোন হ'ব দিল্লীৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী? কেজৰিৱালৰ পত্নী নে মন্ত্ৰী আতিচি মাৰলেনা? কেইবাজনো নেতাৰ নাম এতিয়া চৰ্চালৈ আহিছে। এতিয়া জল্পনা কল্পনা হৈছে যে লালু প্ৰসাদৰ দৰে কেজৰিৱালেও পত্নীক মুখ্যমন্ত্ৰীৰ চকী দিব নেকি? ডেৰ দুই দশকৰ পূৰ্বে পশু খাদ্য কেলেংকাৰীৰ অভিযুক্ত লালু প্ৰসাদ যাদৱে গ্ৰেপ্তাৰ হোৱাৰ পূৰ্বে পত্নী ৰাবৰী দেৱীক মুখ্যমন্ত্ৰীৰ দায়িত্ব দিছিল। ইয়াৰ পূৰ্বে কেজৰিৱালৰ দৰে বিহাৰৰ নেতাগৰাকীয়েও বিভিন্ন ধৰণে গ্ৰেপ্তাৰৰ পৰা হাত সাৰিবলৈ চেষ্টা কৰিছিল। অৱশ্যে ৰাবৰী দেৱী আৰু কেজৰিৱালৰ পত্নী সুনীতাৰ মাজত যথেষ্ট পাৰ্থক্য আছে। ৰাবৰী দেৱী আছিল এগৰাকী সাধাৰণ গৃহিণী, ভোজপুৰীৰ বাহিৰে আন কোনো ভাষা নাজানিছিল তেওঁ। কিন্তু তাৰ পৰিৱৰ্তে যথেষ্ট দক্ষ আৰু শিক্ষিত হৈছে কেজৰিৱালৰ পত্নী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰ কৰিব লাগে। সাংবিধানিক পদত থাকি নিষিদ্ধ ঘোষিত সংগঠন আলফাৰ লগত সদায় কথা পাতোঁ বুলি মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ নামত থকা, পত্নীৰ নামত থকা কোটি কোটি টকাৰ দুৰ্নীতি ঢাকিবলৈ নিয়াৰ নামত ৰাজনীতি আৰম্ভ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অসমৰ থানাই থানাই গোচৰ ৰুজু কৰাৰ হুংকাৰ মীৰা বৰঠাকুৰৰ। ইজৰাইলক চাৰিও দিশৰ পৰা আক্ৰমণ কৰিছে হুতিয়ে। বেলেষ্টিক মিছাইলেৰে ইজৰাইলৰ ওপৰত বিধ্বংসী আক্ৰমণ। সাগৰীয় পথেৰে আমেৰিকাই প্ৰেৰণ কৰিছে যুদ্ধ জাহাজ। ইজৰাইলৰ ওপৰত পুনৰবাৰ বিধ্বংসী আক্ৰমণ। বিশ্বত পুনৰবাৰ তৃতীয় বিশ্বযুদ্ধ হোৱাৰ পূৰ্ণ আশংকা আছে। পাৰমাণৱিক অস্ত্ৰৰ ভাবুকি দিছে ইজৰাইলৰ বিৰুদ্ধে কেইবাটাও ইছলামিক ৰাষ্ট্ৰই। ইজৰাইলক চাৰিও দিশৰ পৰা আগুৰি ধৰিছে, চাৰিওফালৰ পৰা আক্ৰমণৰ লক্ষ্য কৰি লৈছে ইজৰাইলক। বেলেষ্টিক মিছাইলেৰে ইজৰাইলৰ ওপৰত ভয়ংকৰ আক্ৰমণ কৰিছে হুতিয়ে। মানকাছাৰত আটক হৈছে পাঁচগৰাকীকৈ বাংলাদেশী নাগৰিক। ধৃত বাংলাদেশী নাগৰিক দুজন পুৰুষ আৰু তিনিজনকৈ মহিলা। আটকাধীন ধৃত পাঁচগৰাকীকৈ বাংলাদেশী হৈছে ক্ৰমে আকাশ হুছেইন, শফিকুল মণ্ডল, চাবিনা আফতান, শান্তা বেগম আৰু পিংকি আক্তাৰা বুলি জানিব পৰা গৈছে। ৰাহুল গান্ধীৰ জিভাৰ ওপৰত 11 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিলে এগৰাকী বিধায়কে। জিভা কাটি আনিব পাৰিলে 11 লাখ টকাৰ পুৰস্কাৰ দিয়াৰ কথা ঘোষণা কৰিছে সিন্দে গোটৰ বিধায়ক সঞ্জয় গাইকোৱাডে। এক ডাঙৰ খবৰ জনাই আছো, যি সময়ত বিৰোধী অধিক শক্তিশালী হৈছে তেনে সময়তে সিন্দে গোটৰ এগৰাকী বিজেপিৰ বিধায়কে ৰাহুল গান্ধীৰ জিভাৰ ওপৰত 11 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে। যিজন লোকেই ৰাহুল গান্ধীৰ জিভা কাটি আনি দিব পাৰিব তেওঁক 11 লাখ টকাৰ পুৰস্কাৰ দিয়াৰ কথা ঘোষণা কৰিছে সিন্দে গোটৰ বিধায়ক সঞ্জয় গাইকোৱাডে। অসমখনক কাশ্মীৰ হ'বলৈ নিদিওঁ, অসমীয়া খিলঞ্জীয়া মানুহৰ কবৰ মই ইয়াত খান্দিবলৈ নিদিওঁ, এইবাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ এই মন্তব্য। জয়ন্ত মল্ল বৰুৱাই কৈছে অসমখনক আমি কাশ্মীৰ হ'বলৈ নিদিওঁ, অসমত অসমীয়াৰ অস্তিত্ব থাকিব লাগিব, অসমত অসমীয়াৰ মাটিৰ অধিকাৰ থাকিব লাগিব, অসমীয়া খিলঞ্জীয়া মানুহৰ কবৰ মই ইয়াত খান্দিবলৈ নিদিওঁ বুলি মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। ADRE পৰীক্ষাক লৈ সৰব হৈ পৰিছে অখিল গগৈ। অখিল গগৈয়ে ফেচবুকত এটা পোষ্টৰ জৰিয়তে তেওঁ লিখিছে যে ADRE পৰীক্ষাৰ প্ৰশ্নকাকত সামাজিক মাধ্যমত ভাইৰেল হোৱা ঘটনাই চৰকাৰ তথা গৃহ বিভাগৰ চৰম ব্যৰ্থতাকেই উদঙাই দিছে। বিজেপি চৰকাৰৰ দিনত কোনো এটা নিযুক্তি পৰীক্ষা সুকলমে অনুষ্ঠিত কৰিব পৰা নাই। লাখ লাখ নিবনুৱাৰ জীৱন আৰু সপোনৰ লগত খেলা কৰা হিমন্ত বিশ্ব শৰ্মা তথা চৰকাৰৰ ভুলৰ পৰিণাম ভুগিছে আজি অসমৰ নিবনুৱাই। হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনীতিয়েই হৈছে হিন্দু মুছলমানৰ মেৰুকৰণ কৰা। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এতিয়া লাগে
শিশু আজমল। এতিয়া সেইজন বিধায়কৰ মাজত মুখ্যমন্ত্ৰীয়ে বিচাৰি পাইছে শিশু আজমল। ইয়াই UDFৰ বিধায়ক আশ্ৰাফুল হুছেইনৰ মন্তব্যৰ পিছতেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ হৈকিয়াই। বিদ্যুৎ হৈকিয়াই কৈছে আজমল পৰাস্ত হোৱাৰ পাছত এতিয়া শিশু আজমলৰ জন্ম হৈছে। সেইজন হৈছে ইয়াই UDFৰ বিধায়ক আশ্ৰাফুল হুছেইন। প্রধানমন্ত্রী নরেন্দ্র মোদীর বিরুদ্ধে সরব হয়ে পড়ছে কংগ্রেস। কংগ্রেসে কৈছে নরেন্দ্র মোদীর ইউটার্ন সরকার। দেশত বিগত 100 দিনের ইউটার্ন সরকার চলি আছে। এই সরকারখনক ইউটার্নর লবলৈ দেশৰ গণতন্ত্ৰ বিৰোধী আৰু জনতাই বাধ্য কৰালে। স্পষ্ট যে চৰকাৰৰ অহংকাৰ এতিয়া আৰু নচলে। যদি আপোনাৰ কোনো সিদ্ধান্ত দেশক প্ৰভাৱিত কৰে তেন্তে সেয়া আইন হ'ব নোৱাৰে আৰু আমি ইউটাৰ্ণ ল'বলৈ বাধ্য কৰাম। মোদী চৰকাৰৰ ইউটাৰ্ণ কোন বিষয়ত হ'ব? 1 লেটাৰেল এণ্ট্ৰি, ব্ৰডকাষ্ট বিল, ৱাক বৰ্ড বিল, ইনডেস্কুশন আৰু NPSৰ পৰা UPS। কংগ্ৰেছে বিজেপি চৰকাৰক ইউটাৰ্ণ কৰাবলৈ বাধ্য কৰিছে আৰু কোনটো বিষয়ৰ ওপৰত ইউটাৰ্ণ কৰাবলৈ বাধ্য কৰিছে সেই কথা উল্লেখ কৰিছে কংগ্ৰেছে। কংগ্ৰেছে কৈছে লেটাৰেল এণ্ট্ৰি, ব্ৰডকাষ্ট বিল, ৱাক বৰ্ড বিল, ইনডেস্কেকশ্যন আৰু NPSৰ পৰা UPS, নৰেন্দ্ৰ মোদীৰ 100 দিনীয়া ইউটাৰ্ণৰ প্ৰতীক। কি হ'ব অসমৰ 11 লাখ পৰীক্ষাৰ্থীৰ ভৱিষ্যত? বিফল নিষিদ্ৰ নিৰাপত্তা হোৱাৰ পাছত কেনেকৈ ভাইৰেল হ'ল ADRE প্ৰশ্ন কাকত? বিফল নিষিদ্ৰ নিৰাপত্তা, কিন্তু তাৰ পাছতো ভাইৰেল হৈ পৰিল ইমান কটকটীয়া নিৰাপত্তাৰ পাছতো ADRE প্ৰশ্ন কাকত। এতিয়া বহুতে প্ৰশ্ন কৰিছে কি হ'ব ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ গৈ বিভিন্ন ঘাত প্ৰতিঘাতৰ সন্মুখীন হৈ সমস্যাৰ সন্মুখীন হৈ পৰীক্ষা দিয়া ৰাজ্যৰ 11 লাখ পৰীক্ষাৰ্থীৰ ভৱিষ্যত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে প্ৰশ্ন কৰিছে এতিয়া বিভিন্নজনে। সামাজিক মাধ্যমত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক খুদ্দাৰ সমালোচনা কৰিছে। ৰাজ্যত গোটেই দিনৰ কাৰণে ইণ্টাৰনেট সেৱা কৰ্তন কৰি মোবাইল ইণ্টাৰনেট সেৱা কৰ্তন কৰি অসমত সুন্দৰকৈ পৰীক্ষা অনুষ্ঠিত কৰাৰ যি পৰিকল্পনা কৰিছিল সেই পৰিকল্পনা যেন বিফল হ'ল। অৱশেষত ADRE প্ৰশ্ন কাকত ফাদিল হ'ল। এতিয়া 11 লাখ পৰীক্ষাৰ্থীৰ ভৱিষ্যত কোন দিশলৈ গতি কৰিব সেয়াও কিন্তু লক্ষণীয় হ'ব। তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাক লৈ কা বিৰোধী সমন্বয় সমিতিৰ সভাপতি ডক্টৰ হীৰেণ গোহাঁই আৰু মুখ্য সমন্বয়ক দেৱেন তামুলীৰ প্ৰেছ বাৰ্তা। প্ৰেছ বাৰ্তাত কোৱা হৈছে তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত মোবাইল ফোন নিষিদ্ধ আৰু নিষিদ্ধ তালাচীৰ পাছতো ইণ্টাৰনেট সেৱা বন্ধ ৰখাৰ যুক্তি কত? তালাচীৰ নামত মহিলাৰ অন্তৰ্বাস খোলাটো মৰ্যাদাহানিকৰ আৰু বৰ্বৰ ঘটনা। ইয়াক পুলিচে বৰ্বৰতা আৰু মহিলা তথা নিবনুৱাৰ প্ৰতি চৰকাৰৰ অপমানজনক দৃষ্টিভংগী। চৰকাৰৰ এনে কাৰ্যই কঠোৰ তালাচীৰে অনুষ্ঠিত কৰা তৃতীয় বৰ্গৰ পৰীক্ষাত বৰং সন্দেহ কৰাৰ থল আছে যে নিকা পৰীক্ষাৰ এনে নিষ্ঠুৰ আয়োজন কৰি চৰকাৰে আচলতে এক ব্যাপক দুৰ্নীতিৰহে পোহাৰ মেলিছে। ADRE প্ৰশ্নকাকত ফাদিলত জড়িত ফটোগ্ৰাফাৰ মংগল সিং বসুমতারী গ্রেপ্তাৰ। ধেমাজির সিমেন্ট সাপরির উপেন্দ্র ন্যাশনেল একাডেমির পৰা ভাইরেল হয়েছিল প্রশ্ন কাকত। DGP জিপি সিংয়ে সামাজিক মাধ্যমত সদরি করেছে এই তথ্য। উজনি অসমত কাম কৰিবলৈ প্ৰতিজন মুসলমান শ্রমিকে দিব লাগিব 300 টকাকৈ গুন্দা টেক্স। নিয়া শ্রমিকক কাম কৰিবলৈ দি 2.70 কোটি টকা চান্দ্ৰা সংগ্ৰহৰ লক্ষ্য উজনি অসমৰ 11টাকৈ জাতীয় সংগঠনৰ। ইটা ভাটাৰ মালিকে মিয়া শ্ৰমিকক কামত লগালে মাহিলী দিব লাগিব 25,000 টকাৰ টেক্স। অসমীয়া ব্যৱসায়ত বাধা একাংশ জাতীয় সংগঠনৰ। এইবাৰ উজনি অসমৰ ইটা ভাটাৰ মালিকসকলে এটা প্ৰেছ বাৰ্তাত কৈছে যে
আমি সকলো জ্ঞাত যে আমাৰ উজনি অসমৰ সন্দেহযুক্ত মিয়াক লৈ আজি কিছুদিনৰ পৰা যি চৰ্চা হৈ আহিছে তাক লৈ আমি উজনি অসমৰ ইটাবাটা মালিকসকল চিন্তনীয় হৈ পৰিছোঁ। কাৰণ উজনি অসমৰ 99% মিয়া ইটাভাটা বনোৱা শ্ৰমিক হিচাপে আহে। আমাৰ ইয়াত যিসকল শ্ৰমিক আহে তেওঁলোকৰ সম্পূৰ্ণ পৰিচয় পত্ৰ লৈহে আমি কাম কৰিবলৈ দিওঁ আৰু ওচৰৰ পুলিচ থানাত আমি পৰিচয় পত্ৰ দিয়াটো আগৰে পৰা বাধ্যতামূলক আৰু আমি দি আহিছোঁ। আমাৰ যিবিলাক শ্ৰমিক আহে আমি 3-4 মাহ কাম কৰাই আকৌ আমি নিজৰ ঠাইলৈ পঠাই দিওঁ। আমি কোনো ইটা ভাটাই স্থায়ীকে নাৰাখোঁ। আমি প্ৰত্যেক ইটা ভাটা মালিকে তেওঁলোকক অনাৰ লগতে আগধন হিচাপে বহু টকা দিবলগীয়া হয়। শ্ৰমিকবিলাকক আগৰে পৰা দি আহিছোঁ আৰু বৰ্তমানো দি থকা গৈছে। আমাৰ ইয়াত যিবিলাক ইটা ভাটা আছে সকলো চৰকাৰী ৰীতি নীতি মানি চলি আছে। আমাৰ ইয়াত প্ৰত্যেক ইটা ভাটাই স্থানীয় শ্ৰমিক হিচাপে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে প্ৰায় 200-250 জনে কাম কৰি তেওঁলোকৰ পৰিয়াল পোহপাল দি আহিছে। স্থানীয় উদীয়মান বহু ল'ৰাই জে চি বি ডাম্পাৰ বেংকৰ পৰা লোন লৈ এই ইটা ভাটাবিলাকত চলাই আহিছে আৰু চৰকাৰকো আমাৰ দিবলগীয়া কৰ কাতল দি নিয়ম নীতি মানি চলি আহিছোঁ। চাহ তেল কয়লা যেনেকৈ অসমৰ সম্পদ ঠিক তেনেকৈ আমাৰ ইটা ভাটা উদ্যোগবিলাকো কম নহয়। ইয়াত স্থানীয় অন্যান্য বহু পৰিয়ালে কাম কৰি জীৱন নিৰ্বাহ কৰি আহিছে। উজনি অসমৰ আমাৰ ইটা ভাটাবিলাকে ইয়াত যিবিলাক ৰঙা ইটা ৰাইজ আৰু চৰকাৰী কামত দৰকাৰ হয় ইয়াতে আমি চাহিদা পূৰণ কৰি আহিছোঁ। উজনি অসমৰ ইটা ভাটা উদ্যোগটো আগৰ পৰা চলি আহিছে। পথাৰ আমাৰ, বজাৰ আমাৰ, যি বাক্য আমি সচৰাচৰ কৈ থাকোঁ। যদি কিবা কাৰণত আমি চলাব নোৱাৰোঁ তেতিয়াহ'লে এই বাক্যশাৰী বাক্য হৈ থাকিব, আমাৰ হাতৰ পৰা গুচি যাব। পুঁজিপতিয়ে মেচিন আনি মেচিনত ইটা বনাই চাহিদা পূৰণ কৰিব, আমাৰ বজাৰ থলুৱাৰ হাতৰ পৰা গুচি যাব। গতিকে বিষয়টি চালি জাৰি চাই সুমীমাংসা কৰি অনাগত দিনত কেনেকৈ আগবাঢ়িব পাৰি এটা ভাল ইতিবাচক পথ দেখাব বুলি আমাৰ বিশ্বাস। যদি কিবা কাৰণত ইটা ভাটাবিলাক নচলে ভাটাৰ মালিকসকলে শ্ৰমিকক দিয়া আগধনসমূহ এনেই যাব, লগতে বহু স্থানীয় পৰিয়াল চলিবলৈ অসুবিধা হ'ব। ধিংকাণ্ডৰ অভিযুক্ত তফাজ্জুল আলীৰ মৃত্যুৰ সন্দৰ্ভত নতুন মূৰ। মৃত তফাজ্জুল আৰু ধৰ্ষণত অভিযুক্ত তফাজ্জুল দুগৰাকী পৃথক যুৱক। তফাজ্জুলৰ পৰিয়ালক আৰক্ষীয়ে দিয়া নাই মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন। মৃত তফাজ্জুলৰ পৰিয়ালে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা আবেদনৰ শুনানি 4 নৱেম্বৰৰ ভিতৰত গৃহ বিভাগক শপতনামা দাখিলৰ নিৰ্দেশ ন্যায়ালয়ৰ। এক ডাঙৰ খবৰ জনাই আছো, নগাঁও জিলাৰ ধিংকাণ্ডৰ অভিযুক্ত তফজ্জুল আলীৰ মৃত্যুৰ সন্দৰ্ভত নতুন মূৰ। মৃত তফজ্জুল আৰু ধৰ্ষণত অভিযুক্ত তফজ্জুল দুগৰাকী পৃথক যুৱক। তফজ্জুলৰ পৰিয়ালক আৰক্ষীয়ে দিয়া নাই এতিয়ালৈকে মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন। মৃত তফজ্জুলৰ পৰিয়ালে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা আবেদনৰ শুনানিত 4 নৱেম্বৰৰ ভিতৰত গৃহ বিভাগক শপতনামা দাখিলৰ নিৰ্দেশনা দিছে ন্যায়ালয়ে।